এয়ার ইন্ডিয়া বিমানত বিস্ফোরণের হুঙ্কার আর এই বিস্ফোরণের হুঙ্কার দিছে এগারী খালিস্তানী নেতায়। এই খালিস্তানী নেতাগী লুকায় আছে কানাডাত আর কানাডাত লুকাই থাকি সোশিয়াল প্লেটফর্মত একটা ভিডিও দিছে আর সেই ভিডিওটি ইতিমধ্যে সোশিয়াল প্লেটফর্ম এক্সত দিয়া হয়েছে আর সেই ভিডিওটির লেখ আছে যে 19 নভেম্বরত এয়ার ইন্ডিয়া যোগে কোনেও যাত্রা নকৰিব। বিশেষক শিখ সম্প্রদায়ের যখন লোক তেওঁলোকক উদ্দেশ্যে কোৱা হৈছে যে আপোনালোকে সেইদিনাখন এয়ার ইন্ডিয়ার যোগে যাত্রা নকৰিব, নহলে আপোনালোকৰ জীবনলে সংশয় নামি আহিব, অর্থাৎ যিকোনো ঘটনা সংঘটিত হব পাৰে। তারিখ হৈছে 19 নভেম্বর। উই আর আস্কিং দি শিখ পন্থ টু নট ফ্লাই এয়ার ইন্ডিয়া। 19 নভেম্বর তো ਗਲੋਬਲ ਬਲਾਕਡ ਤੇ ਏਅਰ ਇੰਡੀਆ ਦੁਨੀਆ ਦੇ ਵਿੱਚ ਚੱਲਣ ਨਹੀਂ ਦਿੱਤੀ ਜਾਏਗੀ। ਸਿੱਖ ਪੰਥ ਵਾਲਿਓ 19 ਨਵੰਬਰ ਤੋਂ ਬਾਅਦ ਏਅਰ ਇੰਡੀਆ 'ਚ ਸਫ਼ਰ ਨਹੀਂ ਕਰਨਾ, ਜਾਨ ਨੂੰ ਖਤਰਾ ਹੋ ਸਕਦਾ ਹੈ। ਔਰ ਸਾਡਾ ਇਹ ਸੁਨੇਹਾ ਹੈ ਭਾਰਤ ਨੂੰ, ਇੰਦਰਾ ਗਾਂਧੀ ਇੰਟਰਨੈਸ਼ਨਲ ਏਅਰਪੋਰਟ 19 ਨਵੰਬਰ ਨੂੰ ਬੰਦ ਰਹੇਗਾ। ਇਹ 19 ਨਵੰਬਰ ਉਹੀ ਹੈ ਜਿੱਦਣ ਵਰਲਡ ਟੈਰਰ ਕੱਪ ਦਾ ਫਾਈਨਲ ਵੀ ਹੈ। ਦੁਨੀਆਂ ਦੇ ਵਿੱਚ ਦੱਸ ਦਿੱਤਾ ਜਾਏਗਾ ਕਿ ਭਾਰਤ ਨੇ ਹਿੰਦੁਸਤਾਨ ਨੇ ਸਿੱਖਾਂ ਦੀ ਨਸਲਕੁਸ਼ੀ ਕੀਤੀ ਸੀ ਤੇ ਇਹ ਏਅਰਪੋਰਟ ਦਾ ਨਾਂ ਸ਼ਹੀਦ ਬੇਅੰਤ ਸਿੰਘ, ਸ਼ਹੀਦ ਸਤਵੰਤ ਸਿੰਘ ਖਾਲਿਸਤਾਨ ਏਅਰਪੋਰਟ ਹੋਏਗਾ ਜਦੋਂ ਪੰਜਾਬ ਆਜ਼ਾਦ ਕਰਵਾਇਆ ਜਾਏਗਾ। ਆਜ਼ਾਦੀ ਦੀਆਂ ਜੰਗਾਂ ਜਨੂਨ ਨਾਲ ਜਿੱਤੀਆਂ ਜਾਂਦੀਆਂ ਤੇ ਆਜ਼ਾਦੀ ਦੀ ਜੰਗ, ਪੰਜਾਬ ਨੂੰ ਆਜ਼ਾਦ ਕਰਾਉਣ ਦੀ ਜੰਗ ਖਾਲਿਸਤਾਨ ਰੈਫਰੈਂਡਮ ਦੇ ਰਾਹੀਂ ਚੱਲ ਚੁੱਕੀ ਹੈ। ਭਾਰਤੀ ਹਕੂਮਤ ਦੇ ਟੈਂਕ ਤੇ ਤੋਪ ਇਸ ਆਜ਼ਾਦੀ ਦੀ ਜੰਗ ਨੂੰ ਰੋਕ ਨਹੀਂ ਸਕਦੇ, ਕਿਉਂਕਿ ਗੁਰੂ ਸਾਹਿਬ ਨੇ ਇੱਕ ਇੱਕ ਸਿੱਖ 1.25 ਲੱਖ ਦੇ ਨਾਲ ਲੜਨ ਨੂੰ ਬਣਾਇਆ ਹੈ। ਜਨੂਨ ਹੈ ਆਜ਼ਾਦੀ ਦਾ ਤੇ ਹਥਿਆਰ ਹੈ ਕਲਮ ਦਾ। ਵੀ ਆਰ ਗੋਇੰਗ ਟੂ ਬ੍ਰੇਕ ਦੀ ਬੈਕਬੋਨ ਆਫ ਇੰਡੀਅਨ ਇਕਨੋਮਿਕ ਸਿਸਟਮ ਐਂਡ ਵੀ ਆਰ ਗੋਇੰਗ ਟੂ ਬਲਕਨਾਈਜ਼ ਇੰਡੀਆ। 19 ਨਵੰਬਰ ਤੋਂ ਸਿੱਖ ਪੰਥ ਵਾਲਿਓ ਏਅਰ ਇੰਡੀਆ ਵਿੱਚ ਸਫ਼ਰ ਨਹੀਂ ਕਰਨਾ, ਜਾਨ ਨੂੰ ਖਤਰਾ ਹੋ ਸਕਦਾ। উল্লেখযোগ্য যে 19 নভেম্বরত যেহেতু ক্রিকেট চলি আছে, ওয়ার্ল্ড কাপ ক্রিকেট চলি আছে, গতিকে ফাইনেলও আছে। এটা কি উদ্দেশ্যে খালিস্তানী এই নেতাগৰাকীয়ে দিছে সেই কথা এতিয়ালৈকে স্পষ্ট নহয়, কিন্তু সেই ভিডিওটোত উল্লেখ করা হয়েছে যে 19 তারিখ 19 নভেম্বর আর সেইদিনাখন এয়ার ইন্ডিয়ার যাত্রা আপনাদের নকৰিব। লগতে উল্লেখ আছে যে ইন্দিরা গান্ধী ইন্টারন্যাশনাল এয়ারপোর্টও সেইদিনাখন বন্ধ থাকিব। এয়া হৈছে সেই ভিডিওটো। আর তারপরে এটা এক চাঞ্চল্যর সৃষ্টি হয়েছে, এক প্রতিক্রিয়ার সৃষ্টি হয়েছে। প্রকৃতিতে হবলৈ কি গৈ আছে বা লুকাই থকা এগৰাকী খালিস্তানী নেতাই কি বুঝাব বিচাৰিছে? উল্লেখযোগ্য যে গুৰপাৱন পন্নু এই খালিস্তানী নেতাগৰাকী তেওঁ কানাডাত লুকাই আছে বা ইয়াৰ পূৰ্বেও বহুবাৰ এনেধৰণে সংবাদ শিৰোনাম দখল কৰিছে, কেইবাবাৰো সংবাদ শিৰোনাম দখল কৰিছে, কেইবাবাৰো এনেকুৱা ধৰণৰ দাবী ধমকি দিছে, হুংকাৰ দিছে, সেয়া দেখিবলৈ পোৱা গৈছে। আৰু বহুকেইটা গোচৰ ৰুজু হৈ আছে এইগৰাকী নেতাৰ বিৰুদ্ধে, বহুকেইটা গোচৰ ৰুজু হৈ আছে। গুৰপতৱন্ত সিং পন্নু, তেখেতৰ জন্ম পাঞ্জাবত হৈছিল আৰু তেওঁৰ পিতৃ এগৰাকী কৃষক আছিল। তেওঁ নিজে তেওঁ ওকালতি কৰিছিল, তেওঁ পঢ়া শুনাত ভাল আছিল আৰু এটা সময়তে তেওঁ পাঞ্জাবৰ পৰা ওলাই গৈছিল আৰু এখন পৃথক পাঞ্জাব বিচৰাৰ দাবীৰে ওলাই গৈ এই খালিস্তানী হিচাপে নিজকে তেওঁ পৰিচিত কৰিব বিচাৰিলে বা পৰিচয় দিলে। এগৰাকী চালক হিচাপে কানাডাত বহুদিন কাম কৰিলে, গাড়ী চালক হিচাপে, তাৰপিছত তাতে ওকালতি কৰিবলৈ আৰম্ভ কৰিলে। কিন্তু মষ্ট ৱান্টেড এই পন্নু হৈছে মষ্ট ৱান্টেড, ভাৰতৰ বাবে মষ্ট ৱান্টেড। বহুকেইটা গোচৰ ৰুজু হৈ আছে এই পন্নুৰ বিৰুদ্ধে। ইয়াৰ পূৰ্বে দিল্লীত এই বছৰতে, চলিত বছৰত হোৱা G20ৰ পূৰ্বেও অমিত শ্বাহ, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক উদ্দেশ্যি এনেধৰণে দাবী ধমকি দিছিল বা প্ৰধানমন্ত্ৰীক উদ্দেশ্যিও বহুকেইটা হুংকাৰ প্ৰদান কৰিছিল এইগৰাকী নেতাই। আনকি 10 অক্টোবৰতে এক প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, যেতিয়া ইজৰাইল আৰু হামাছৰ যুদ্ধ চলি থকা সময়ছোৱাতো প্ৰধানমন্ত্ৰীগৰাকীক উপদেশ দিবলৈ কৈছে যে ইয়াৰ পৰা এটা শিক্ষা ল'ব লাগে, আপোনালোকে ইয়াৰ পৰা এটা শিক্ষা লওক, এনেকুৱা ঘটনা ইয়াতো ঘটাৰ সম্ভাৱনা আছে। অর্থাৎ সম্পূর্ণরূপে এখন পৃথক পাঞ্জাব বিচাৰি এনেধরণে এই খালিস্তানী নেতাগৰাকীয়ে ইয়াৰ পূৰ্বৰে পৰা হুংকাৰৰ উপৰি হুংকাৰ দিছে, দাবী দিছে, ধমকি দিছে। কিন্তু এতিয়ালৈকে আচলতে কানাডাই তাত কোনো ধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰা নাই খালিস্তানৰ নেতাসকলৰ বিৰুদ্ধে। গতিকে তাকে লৈও যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে বা জাষ্টিন ট্ৰুডোৰ সৈতে বা কানাডাৰ সৈতে বৰ্তমান যি ভাৰতৰ সম্পৰ্ক সেয়াৰো অৱনতি ঘটিছে। এইখিনি উল্লেখ কৰিব পাৰি যে এন আই এ 2019 চনত
চনৰ পৰাই আচলতে পন্নুৰ বিৰুদ্ধে বহুকেইটা গোচৰ ৰুজু কৰিছে। তিনি ফেব্ৰুৱাৰী 2021ত বিশেষ আদালত যোগে তেওঁক মষ্ট ৱান্টেড ঘোষণা কৰা হৈছে। কিন্তু এতিয়া কথা হৈছে, এতিয়া সংবাদ শিৰোনাম দখল কৰিছে এটা কথাৰ কাৰণে যে পন্নুৱে প্ৰকৃততে কৰিবলৈ কি গৈ আছে। পন্নুৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা কানাডাই লোৱা নাই বা কোৱাই হৈছে যে কানাডাই খালিস্তানীসকলক আশ্ৰয় দিছে য'ত ভাৰত নাখোজ। আৰু এই ক্ষেত্ৰত ইতিমধ্যে আমি কৈছোঁ যে মষ্ট ৱান্টেডৰ শীৰ্ষত আছে এইগৰাকী পন্নু। কিন্তু কথা হৈছে যে 19 নৱেম্বৰত প্ৰকৃততে পন্নুৱে ধমকি কিয় দিছে আৰু কাক দিব বিচাৰিছে আৰু কিয় দিছে। এই যিটো ভিডিঅ', সেই ভিডিঅ'টো আমি দেখুৱাম। সেই ভিডিঅ'টো মাধ্যমেৰে আপোনালোকে বুজি পাব যে প্ৰকৃততে ক'বলৈ কি গৈ আছে, যে সেইদিনাখন এয়াৰ ইণ্ডিয়াত আপোনালোকে যাত্ৰা নকৰিব। যদিহে আপোনালোকে এয়াৰ ইণ্ডিয়াত 19 নৱেম্বৰত যাত্ৰা কৰে তেতিয়াহ'লে আপোনালোকৰ জীৱনলৈ সংশয় নামি আহিব। কি হ'ব 19 নৱেম্বৰত জানিব পৰা যাব 19 নৱেম্বৰত।